নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ ষ্টুডিঅ'ত মই কৃপাঞ্জল ৰাজবংশী প্ৰথমতে এটা দুখ খবৰ বিশিষ্ট লেখিকা ডক্টৰ অনিমা গুহৰ দেহাৱসান 89 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট লেখিকাগৰাকীয়ে বাৰ্ধক্যজনিত ৰোগত পৰলোক প্ৰাপ্তি ঘটে ডক্টৰ গুহৰ বিগত কিছুদিন ধৰি শ্বাস প্ৰশ্বাসজনিত সমস্যাত ভুগি আছিল বিশিষ্ট লেখিকাগৰাকীয়ে অসমীয়া সাহিত্য আৰু সমাজ জীৱনলৈ অনবদ্য বৰঙণি আগবঢ়াই থৈ যোৱা ডক্টৰ অনিমা গুহৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছে ৰাজ্যৰ সাহিত্য জগত ডক্টৰ গুহৰ বিয়োগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গভীৰ শোক প্ৰকাশ কৰাৰ লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছে মৃত্যুৰ পূৰ্বে তেওঁ শংকৰদেৱ নেত্ৰালয়ত চকুজুৰি আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত দেহদানৰ বাবে ইচ্ছা প্ৰকাশ কৰি গৈছে ডক্টৰ অনিমা গুহ একেধাৰে এগৰাকী সমাজকৰ্মী নাৰীবাদী লেখক তথা সাহিত্যিক পেঞ্চনাৰ নাৰীৰ অধিকাৰৰ বাবে গঠিত নিৰ্যাতন বিৰোধী মঞ্চৰ সভাপতিৰূপে তেওঁৰ কাম কাজসমূহ যথেষ্ট চৰ্চা লাভ কৰিছিল দুই দশকতকৈও অধিক কাল তেওঁ অসমত মহিলাৰ সম অধিকাৰৰ আন্দোলনৰ নেতৃত্ব দি আহিছিল তেওঁ ভালেমান গুৰুত্বপূৰ্ণ বিষয়ত গৱেষণা কৰিছে 1980 চনৰ পৰা 1984 চনলৈ অনিমা গুহ কাউন্সিল অৱ চাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চৰ পুল অফিচাৰ আছিল 1960 চনত বুৰঞ্জীবিদ ডক্টৰ অমলেন্দু গুহৰ সৈতে অনিমা বিবাহপাশত আবদ্ধ হয় বিয়াৰ পাছত 1962 চনত দিল্লী বিশ্ববিদ্যালয়ৰ পৰা তেওঁ নৃতত্ত্ব বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে আৰু 1974 চনৰ পৰাই পুনা বিশ্ববিদ্যালয়ৰ পৰা বংশগতি বিদ্যাত বিষয়ত তেওঁ ডক্টৰেট লাভ কৰে 1932 চনৰ 22 মাৰ্চত ধুবুৰীত অনিমা গুহৰ জন্ম হৈছিল আমি জনাইছোঁ এক দুখবৰ বিশিষ্ট লেখিকা ডক্টৰ অনিমা গুহৰ দেহাৱসান 89 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে বিশিষ্ট লেখিকাগৰাকীয়ে বাৰ্ধক্যজনিত ৰোগত পৰলোক প্ৰাপ্তি ঘটে ডক্টৰ গুহৰ বিগত কিছুদিন ধৰি শ্বাস প্ৰশ্বাসজনিত সমস্যাত ভুগি আছিল বিশিষ্ট লেখিকাগৰাকীয়ে অসমীয়া সাহিত্য আৰু সমাজ জীৱনলৈ অনবদ্য বৰঙণি আগবঢ়াই থৈ যোৱা ডক্টৰ অনিমা গুহৰ মৃত্যুত শোকস্তব্ধ হৈ পৰিছে ৰাজ্যৰ সাহিত্য জগত ডক্টৰ গুহৰ বিয়োগত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গভীৰ শোক প্ৰকাশ কৰিছে লগতে শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছে মৃত্যুৰ পূৰ্বে তেওঁ শংকৰদেৱ নেত্ৰালয়ত চকুজুৰি আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত দেহদানৰ বাবে ইচ্ছা প্ৰকাশ কৰি গৈছে ডক্টৰ অনিমা গুহ একেধাৰে এগৰাকী সমাজকৰ্মী আমি জনাইছোঁ নাৰীবাদী লেখক তথা সাহিত্যিক পেঞ্চনাৰ নাৰীৰ অধিকাৰৰ বাবে গঠিত নিৰ্যাতন বিৰোধী মঞ্চৰ সভাপতিৰূপেও তেওঁৰ কাম কাজসমূহে যথেষ্ট চৰ্চা লাভ কৰিছিল দুই দশকতকৈও অধিক কাল তেওঁ অসমত মহিলাৰ সম অধিকাৰৰ আন্দোলনৰ নেতৃত্ব দি আহিছিল তেওঁ ভালেমান গুৰুত্বপূৰ্ণ বিষয়ত গৱেষণা কৰিছে 1980 চনৰ পৰাই 1984 চনলৈ অনিমা গুহ কাউন্সিল অৱ চাইণ্টিফিক এণ্ড ইণ্ডাষ্ট্ৰিয়েল ৰিচাৰ্চৰ পুল অফিচাৰ আছিল 1960 চনত বুৰঞ্জীবিদ ডক্টৰ অমলেন্দু গুহৰ সৈতে অনিমা বিবাহপাশত আবদ্ধ হয় বিয়াৰ পাছত 1962 চনত দিল্লী বিশ্ববিদ্যালয়ৰ পৰা তেওঁ নৃতত্ত্ব বিভাগত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে আৰু আমি শেহতীয়া খবৰ জানিবৰ বাবে ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে বলেন ভট্টাচাৰ্য এটা দুখবৰ তেখেতৰ মৃত্যুৰ সময়ছোৱাত তেখেতৰ অসমবাসীৰ কাৰণে তেখেতে আগবঢ়াই থৈ যোৱা যিখিনি তেখেতৰ অনবদ্য অৱদান সেই অৱদান কেতিয়াও অসমীয়া জাতিয়ে পাহৰিব নোৱাৰে বিগত প্ৰায় কিছুদিন ধৰি শ্বাস নিশ্বাস এক সমস্যাত তেখেতে ভুগি আছিলে আৰু তাৰপিছত তেখেতৰ আজি আবেলি সময়ত সেই খবৰটো আহিছিলে আৰু আমাৰ পৰিয়ালৰ লোকে এই মুহূৰ্তলৈকে আমাক যিখিনি তথ্য জনাইছিলে আৰু সেই জনোৱা তথ্য অনুসৰি ক'ব পাৰি যে তেখেতৰ ইতিমধ্যেই ইলোৰা বিজ্ঞান মঞ্চৰ জৰিয়তে তেখেতৰ শ্ৰীমন্ত শংকৰদেৱ নেতালয়ত তেখেতৰ চকুদান চকুজুৰি দান কৰা হৈছে আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত যিসকল চিকিৎসকৰ তেখেতসকলৰ পৰীক্ষাৰ বাবে ইতিমধ্যে তেখেতৰ দেহ দান কৰা হৈছে আৰু কিছু সময় পিছতেই তেখেতৰ উলুবাৰীস্থিত যি বাসগৃহ আছে সেই বাসগৃহৰ পৰা পোনে পোনে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈকে লৈ অহা হ'ব তেখেতৰ নশ্বৰদেহ লৈ অহা হ'ব আৰু তাৰ কাৰণে ইতিমধ্যে সকলোৰে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰি থোৱা হৈছে একেদৰে যদি আমি চাবলৈ যাওঁ এগৰাকী সমাজকৰ্মী শিক্ষাৱতী নাৰীবাদী আৰু
লেখক তথা তেখেতৰ যিখিনি কৰ্ম সেই কৰ্মই অসমীয়া সৃষ্টিৰ যি ভঁৰাল সেই ভঁৰালসমূহ সমৃদ্ধ কৰিছিল। নাৰী সুৰক্ষা অধিকাৰৰ বাবে তেখেতৰ এই সুকীয়া অসমৰ কাৰণে তেখেতে কাম কৰি গৈছিল আৰু নাৰীৰ আচলতে প্ৰতিটো পদে পদে আচলতে যিধৰণৰ আচলতে সমস্যাসমূহ সেই সমস্যাসমূহ টানি তুলি ধৰাৰ কাৰণে তেখেতেই বিশেষভাৱে কাম কৰি আহিছিলে। গতিকে তেখেতৰ বিয়োগত স্বাভাৱিকতেই অসমৰ সাহিত্যিক বুদ্ধিক শিক্ষা সমাজ ইতিমধ্যে সকলোৱে ম্ৰিয়মান হৈ পৰিছে আৰু ইতিমধ্যে তেখেতৰ শ্ৰদ্ধা জ্ঞাপন কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তথা প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰমুখ্যে বিভিন্ন জাতীয় দল সংগঠন সকলোৱে এই মুহূৰ্তত ম্ৰিয়মান হৈ পৰিছে আৰু সকলো সন্তপ্ত পৰিয়ালৈ ইতিমধ্যে সমবেদনা জ্ঞাপন কৰিছে আৰু যিখিনি কৰণীয় বা অনাগত দিনত তেখেতৰ যিসমূহ কীৰ্তিৰাজি সেইসমূহ জীয়াই ৰখাৰ ক্ষেত্ৰত যিখিনি কৰণীয় হিচাপে ৰাজ্য চৰকাৰ থাকিব সেয়াও তেখেতসকলে আগবঢ়াই নিম বুলি ইতিমধ্যে মুহূৰ্তত তেখেতসকলে মত প্ৰকাশ কৰিছে। হয়তো সময় সকলোবোৰ দিশ নিৰ্ণয় কৰিব, কিন্তু জানাব লাগিব যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈকে কিছু সময় পিছতে প্ৰায় 7:30 বজাৰ গুৱাহাটী চিকিৎসা মহাবিদ্যালয় তেখেতৰ নশ্বৰ দেহ লৈ অহা হ'ব আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকৰ পৰীক্ষা নিৰীক্ষাৰ কাৰণে তেখেতৰ দেহ ব্যৱহাৰ কৰিব পাৰিব। আৰু একেদৰে শংকৰদেৱ নেত্ৰাৰক তেখেতৰ চকুজুৰি দান কৰা হৈছে। মৃত্যুৰ পূৰ্বে তেখেতৰ সেয়া এক স্ব ইচ্ছা আছিলে আৰু সেই স্ব ইচ্ছা যিখিনি আছিলে সেইখিনি পৰিয়ালৰ লোকে সহযোগ স্থাপন কৰিছে আৰু সেই ব্যৱস্থাৰ জৰিয়তে আগবাঢ়িছে। নিশ্চয় ধন্যবাদ জনাইছো বলেন ভট্টাচাৰ্যক শেহতীয়া খবৰখিনিৰ বাবে। বিশিষ্ট লেখিকা ডক্টৰ অনিমা গুহৰ দেহাৱসান ইতিমধ্যে বলেন ভট্টাচাৰ্যই আমাক জনালে যে MCHলৈ তেওঁৰ নশ্বৰ দেহ লৈ অহা হ'ব আৰু নশ্বৰ দেহত পৰীক্ষা নিৰীক্ষা কৰিব, কিয়নো তেওঁ মৃত্যুৰ আগতে তেওঁৰ দেহ আৰু চকুজুৰি দান কৰাৰ কথা কৈছিল। বাৰ্ধক্যজনিত ৰোগত সকলোকে কন্দুৱাই পৰলোক প্ৰাপ্তি ঘটে ডক্টৰ গুহৰ। আহিছো পৰৱৰ্তী খবৰলৈ। টকিঅ' অলিম্পিকত মেৰিকমৰ অভিযানৰ সামৰণি, প্ৰি কোৱাৰ্টাৰ ফাইনেলত পৰাস্ত মেৰিকম, কলম্বিয়াৰ বক্সাৰৰ হাতত 3-2 ব্যৱধানত পৰাস্ত মেৰিকম, বেডমিণ্টনৰ মহিলাৰ একক শাখাত কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ ছাটলাৰ PV সিন্ধুৰ, আৰ্চাৰ অতনু দাসৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ। জনাইছো পুনৰ এবাৰ, টকিঅ' অলিম্পিকত মেৰিকমৰ অভিযানৰ সামৰণি পৰিছে, প্ৰি কোৱাৰ্টাৰ ফাইনেলত পৰাস্ত মেৰিকম, কলম্বিয়াৰ বক্সাৰৰ হাতত 3-2 ব্যৱধানত পৰাস্ত মেৰিকম, বেডমিণ্টনৰ মহিলাৰ একক শাখাত কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ ছাটলাৰ PV সিন্ধুৰ। লাভলিনালৈ শুভেচ্ছা বাৰ্তা মীৰাবাই চানুৰ। অলিম্পিকত অংশ লোৱা প্ৰতিগৰাকী ভাৰতীয় খেলুৱৈক তেওঁ জনালে অভিনন্দন। ইফালে লাভলিনাৰ সফলতা কামনাৰে অসমবাসীয়ে কৰিলে প্ৰাৰ্থনা। লাভলিনাক শুভেচ্ছা জনালে অলিম্পিকত ৰূপৰ পদক জয় কৰি স্বদেশলৈ উভতি অহা মীৰাবাই চানুৱে। টকিঅ'ৰ প্ৰতিজন ভাৰতীয় খেলুৱৈকে শুভেচ্ছা জনালে অলিম্পিকত ৰূপৰ পদক জয় কৰি গৃহৰাজ্য মণিপুৰলৈ উভতি অহা মীৰাবাই চানুৱে। টকিঅ' মে আবি ইণ্ডিয়া কে লিয়ে পাৰ্টিচিপেট কৰনে যা ৰহি হে, মেৰি তৰফ চে মেৰে ফেমিলি মেৰা পুৰা গাঁও কি তৰফ চে সবকো অল দ্য বেষ্ট, সব আচ্ছা খেলিয়ে আৰু আপোনা বেষ্ট পাৰফৰ্মেঞ্চ দিজিয়ে। ইপিনে লাভলিনাৰ কোৱাৰ্টাৰ ফাইনেলৰ পূৰ্বে অসমৰ বক্সাৰগৰাকীৰ সফলতা কামনা কৰি ৰাজ্যৰ ভিন্ন প্ৰান্তত মন্দিৰ নামঘৰত জ্বলিছে চাকি বন্তি। শুকুৰবাৰে লাভলিনা চাইনিজ টাইপেৰ চেন নিয়েন চিনৰ মুখামুখি হ'ব। প্ৰি কোৱাৰ্টাৰত জাৰ্মান খেলুৱৈ নাজিন এপেজক পৰাস্ত কৰি লাভলিনাক লৈ আশাবাদী সকলো। পুৱাই সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকন বক্সাৰ লাভলিনাৰ বৰপথাৰ বাৰমুখীয়াৰ বাসগৃহত উপস্থিত হৈ শুভেচ্ছা জনালে লাভলিনাৰ পিতৃ মাতৃক। বিধায়কগৰাকীৰ আশা বক্সিং ৰিঙত জয়ৰ ধাৰা অব্যাহত ৰাখি লাভলিনাই দেশবাসীক উপহাৰ দিব সোণৰ পদক। আমি লাভলিনা বৰগোহাঁইক আমাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আমি গভীৰ আশাবাদী যে লাভলিনাই অলিম্পিকৰ পৰা সোণৰ পদক লৈ আমাৰ অঞ্চলটোলৈ, ৰাজ্যখনলৈ, ৰাষ্ট্ৰলৈ গৌৰৱ কঢ়িয়াই আনিব। লাভলিনাৰ বিজয় কামনা কৰি সৰুপথাৰত অখিল ভাৰতীয় মাৰোৱাৰী মহিলা সমিতিয়ে হনুমান মন্দিৰত চাকি বন্তি জ্বলাই জনালে প্ৰাৰ্থনা। আমাৰ গোটেই ভাৰতবৰ্ষৰ নাম আজি বিশ্বত
জিলিকাবলে আগবাঢ়ি গৈছে। লভলীনাৰ সফলতাৰ কাৰণে চাকি বন্তি জ্বলালো আৰু ভগৱানৰ ওচৰত তেওঁৰ জিতৰ বাবে প্ৰাৰ্থনা কৰিলো। গো ফৰ গ্লৰি লভলীনা। গো ফৰ গ্লৰি লভলীনা। উত্তৰ গুৱাহাটীৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী দীৰ্ঘেশ্বৰী দেৱালয়ত দেখা গ'ল লাভলীনাৰ অনুৰাগীৰ পূজা অৰ্চনা। মা দীৰ্ঘেশ্বৰীৰ ওচৰত চাকি বন্তি জ্বলাই লাভলীনাৰ জয়ৰ বাবে সেৱা জনালে অনুৰাগীসকলে। টকিঅ' অলিম্পিকৰ পৰা যাতে সোণৰ মেডেল লৈ অসমলৈ ঘূৰি আহে, সেই মাৰ চৰণত আমি আজি গোটেই কমিটিয়ে প্ৰাৰ্থনা জনাইছোঁ। সৰ্বে সে সৰ্বশক্তি সমন্বিতে হয় ব্যস্ত ৰাণীমৰে মা দুৰ্গা দেৱী নমস্বৰে ওম সর্ব মঙ্গল মঙ্গল্যে শিবে সর্বার্থ সারিকে শরণ্যে ত্রাম্বকে গৌরী নারায়ণী নমস্রে। এই মন্ত্রের জড়িয়াতে যাতে লাভলীনাই সুদূর ভারতবর্ষ হয় নয় গোটে অসমবাসীলৈকে গৌরবোজ্জ্বল গৌরব কড়িয়ে আনে। উত্তর গুয়াহাটির প্রা রন্তু বৈশ্যর সহযোগত সরুপথারের প্রা দেবাশিষ গৌতমর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। লাইলাপুর কাণ্ডর বিরুদ্ধে শিলচরত ক্ষোভ। প্ৰতিবাদমুখৰ শিলচৰস্থিত মিজোৰাম হাউচ, মিজোৰামৰ আন্তঃৰাজ্যিক পাৰপত্ৰ বাতিল কৰা, দোষীক গ্ৰেপ্তাৰ কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে বৰাক যুৱ সমাজে। লাইলাপুৰ কাণ্ডৰ তিনিদিন পাৰ হ'ল, জুই নুমোৱা নাই বৰাকত। এফালে মিজো আৰক্ষীৰ আক্ৰমণত সাতজনকৈ অসমীয়াৰ মৃত্যু, আনফালে মিজোৰামৰ সাংসদৰ উচ্চতনিমূলক মন্তব্য। শোক আৰু ক্ষোভৰ জুয়ে অসমীয়াৰ বুকুত পুৰণি তোলাৰ সময়তে শিলচৰত মিজোৰাম হাউচ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে বৰাক যুৱ সমাজে। हमारा यही मांग है कि हमारा असम पुलिस को जो मिजो टेररिस्ट लोगों ने जो असम पुलिस के ऊपर ऐसा किया, असम पुलिस के ऊपर एक गोली मारो वो किया, उन लोगों को कड़ी से कड़ी सजा दिया जाए। মিজোৰামৰ ইনাৰ লাইন পাৰ্মিট বাতিল কৰা, অসম আৰক্ষীলৈ গুলী চলোৱাসকলক টেৰৰিষ্ট এক্টৰ অধীনত গ্ৰেপ্তাৰ কৰাকে ধৰি বিভিন্ন দাবী তুলি প্ৰতিবাদকাৰীসকলে অৱৰোধ কৰে শিলচৰ আইজল ৰাষ্ট্ৰীয় ঘাইপথ। পুলিচ সুৰক্ষিত নেই হে তো আম পাব্লিক কেছে সুৰক্ষিত ৰহেগা, হম মিজোৰাম মিজোৰাম চৰকাৰ কো এৰেষ্ট কৰনে কে লিয়ে ইয়ে হম মাংগ ৰখতে হে অৰ ইয়ে বোলনা চাহতে হে কি আজ আগৰ হমাৰি আসাম পুলিচ কো ইস তৰহ কি দেখিয়ে লতপত ব্লাডো সে লতপত পৰে হুৱে হে, জো আসাম জো হমাৰি সীমা পে সুৰক্ষা কৰ ৰহে উনকা ইয়ে হালত হে তো হম পাব্লিকো কা কিয়া হালত হোগা। পাঁচ এক হপ্তা টাইম হম লোগ জ্যাদা দে দিয়ে, তিন দিন কে অন্দর আগৰ এৰেষ্ট নেই হোগা তো অভি জো হম লোগ ইয়াঁ পে কৰ ৰহে ইয়ে তো বাস আংগ্ৰাই হে, আগে লড়াই বাকি হে। যোৱা তিনিদিন ধৰি এইদৰে উত্তাল হৈ আছে বৰাক উপত্যকাৰ তিনি জিলাৰ সৈতে সমগ্ৰ অসম। কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি এই তিনি জিলাত বিভিন্ন দল সংগঠনে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি আৰু ৰেলপথ বিচ্ছিন্ন কৰি মিজোৰামৰ বিৰুদ্ধে অৰ্থনৈতিক অৱৰোধ কৰি তুলিছে। বুধবাৰে এই তিনি জিলাত পালন হৈছিল সৰ্বাত্মক বন্ধ কাৰ্যসূচী। নিশাও শ্বহীদ জোৱানসকলৰ স্মৃতিত বাহিৰ হৈছিল কেণ্ডেল সমদল। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ, নিউজ 18 অসম নৰ্থ ইষ্ট। মিজোৰামৰ হিংসাত্মক কাৰ্যকলাপৰ আঁৰত আছে বহিৰাষ্ট্ৰৰ হাত। প্ৰতিবেশী ৰাষ্ট্ৰৰ সহায়ত মিজোৰামে চলাইছে অসমীয়া তথা অসম আৰক্ষীৰ ওপৰত আক্ৰমণ। লাইলাপুৰ কাণ্ডত এইদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰি মন্তব্য আগবঢ়াইছে কাটলিচাৰাৰ AIUDFৰ বিধায়ক সুজামুদ্দিন লস্কৰে। এইবিলাক মানুহ আমাৰ ভাৰতবৰ্ষৰ ভিতৰৰ মানুহ নহয়, সিহঁতে এনে নামত ভিতৰত আছে কিন্তু কামটো চাইনাৰ লগত মিলি কৰি আছে, ম্যানমাৰৰ লগত মিলি কৰি আছে। যদি সেইটো এটা CBI ইনকোৱাৰী হয় তেনেহ'লে গম পাব। আজি আমাৰ ইয়াত যিটো আগ্ৰাসন চলি আছে তাতে মিজো মানুহ কম, বেছি মানুহ ম্যানমাৰৰ আছে, সিহঁতৰ পৰা ফলাই আহিছে মিজোৰামত আৰু সিহঁতৰ জমিৰ অভাৱ হৈছে, আমাৰ অসমৰ মাটি দখল কৰি আছে আৰু তাতে বসবাস চলাই আছে। সিহঁতৰ ক'ত সুপ্ৰিম কোৰ্ট, ক'ত আসাম চৰকাৰ, ক'ত চেণ্ট্ৰেল গভৰ্ণমেণ্ট, একো নালাগে।
চায়না জিন্দাবাদ আমার ভারতের লগত থাকি দিয়ে আছে। ভারতের স্বরাষ্ট্রমন্ত্রীকে আমি অনুরোধ করেছো, গম পাব এই মিজোরামটো আমার দেশের লগত আছে নি না, চায়নার লগত থাকি কাম করে আছে। আজি অত্যাধুনিক যাক অস্ত্র শস্ত্র ব্যবহার করেছে, আজি চাওক আমার 21 বেটেলিয়নের লগত এক নালি বন্দুক আছে, আর ইহতে 47 LMG কিমান অত্যাধুনিক যাক অস্ত্র শস্ত্র লয় কেনেকা এটা ঘটনা করিলে যে পুরা ভারতবর্ষ আমার মনে হয় কোনো দুটা স্টেটের ভিতর এনেকা ঘটনা কেতিয়াও ঘটা নাই। আর বহু গুরুত্বপূর্ণ খবরের গাঁও শহর জেলার খবর অব্যাহত থাকিব একটা বাণিজ্যিক বিরতির সময়। স্টিল ইমান স্ট্রং যে 20% কমকৈ লাগে, স্ট্রং আর বুধিয়ক মাইথান নির্মাণের মানদণ্ড। মাজলৈ স্বাগত। অসমৰ ছটা সমষ্টিত হ'ব পাৰে উপনিৰ্বাচন, এই সম্ভাৱনা ব্যক্ত কৰিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। আসন্ন উপনিৰ্বাচনক লৈ কঁকালত টঙালি বান্ধিছে বিজেপিয়ে। ৰাজ্যৰ ছটা বিধানসভা সমষ্টিত হ'ব উপনিৰ্বাচন। সুশান্ত বৰগোহাঁই ফণী তালুকদাৰৰ বিজেপিত যোগদানৰ পূৰ্বেই বিধায়ক দুগৰাকীৰ সমষ্টিকে ধৰি ছটা সমষ্টিত নির্বাচনৰ সম্ভাৱনা ব্যক্ত কৰিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। পাঁচটা সমষ্টিত নির্বাচন হব বলে কৈছিল আর এতিয়াতো রাইজে এতিয়া নিশ্চিত হয়েছে, কারণ সেই সময় কারো ধারণা নাছিলে। বহুতে মোক সুধিছে আর পাঁচটা কিয় কলে, কারণ কিয় তেতিয়া খালি হবলগীয়া আছে। আমার ইয়াতে দ্বিতীয় এটা আছে, তামুলপুর এটা আছে, এই দুটা আছে, এটা মাজুলীর কথা নাছিলে। তারপর এটা আমি নিশ্চিত হয়েছি যে পাঁচটা তো হব। মানে আজি পুনের কম যে ছটা পর্যন্ত হওয়ার সম্ভাবনা আছে। উপনির্বাচনের দিন বার ঠিক নৌহতেই নির্বাচনের বাবে সাজু হয়েছে বিজেপি। কেবল সেয়াই নহয়, মন্ত্রী রঞ্জিত দাসে জনালে 4 আগস্টত তামুলপুরৰ পৰা উপনির্বাচনৰ রণসিঙা বজাব বিজেপিয়ে। মই 4 তারিখে তামুলপুরত কাৰণে সভা আয়োজন কৰিছোঁ। 4 তারিখৰ পৰা আমি বাই ইলেকশ্যন কামৰ আমি তামুলপুরত আৰম্ভ কৰিছোঁ। কিমান আশা কৰোঁ ছটা বাই ইলেকশ্যনৰ মাজত বিজেপি ঘটে গেছে। বিধানসভাৰ উপনির্বাচনৰ বাবে বিটিআৰৰ গোসাইগাঁও বিধানসভা সমষ্টিত মন্ত্রী অশোক সিংঘাল আর তামুলপুর সমষ্টির বাবে মন্ত্রী রঞ্জিত কুমার দাসক দলে নির্বাচনী প্রচারের দায়িত্ব ন্যস্ত করেছে। আর সেই উদ্দেশ্যেই 3 দিনিয়া ভ্রমণসূচীরে কোকরাঝারত বাহর পাতি আছে মন্ত্রী রঞ্জিত কুমার দাসে। লক্ষণীয়ভাবে বিটিআর তামুলপুর আর গোসাইগাঁওয়ের লগতে মাজুলি আর মরিয়নীত উপনির্বাচনের চর্চা চলি থাকার মাজতে ভবানীপুর আর থাওড়া সমষ্টির 2 বিধায়কে বিজেপিত যোগদানের কুচকাবাজে উপনির্বাচনের সমষ্টির সংখ্যা 6টা বৃদ্ধির সম্ভাবনা স্পষ্ট করেছে। কোকরাঝারের পর সুরজ বসুমতারী, নিউজ18 অসম নর্থ ইস্ট। এতিয়া এজনের পিছত আনজন বিরোধী বিধায়ক বিজেপিমুখী হয়েছে। রূপজ্যোতি কুর্মীর পিছত থাওড়া সমষ্টির কংগ্রেসী বিধায়ক সুশান্ত বরগোহাঁয়ে 1 আগস্টত বিজেপিত যোগ দিব। আর AIUDFৰ ভবানীপুরের বিধায়ক ফণী তালুকদারে আগস্টর শেষ সপ্তাহত বিজেপিত যোগ দিব বলে সদরি করে বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতায়। রূপজ্যোতির পথের এই বাদ বুলিছে বিধায়ক সুশান্তই। থাওড়া সমষ্টির কংগ্রেসী বিধায়ক সুশান্ত বরগোহাঁয়ের বিজেপিত যোগ দিয়াটো নিশ্চিত করিলে রাজ্যিক বিজেপির সভাপতি ভবেশ কলিতায়। সুশান্ত বৰগোহাঁই ডাঙরিয়া থাওড়া সমষ্টির সন্ধানীয় বিধায়ক, এতিয়া অহা 1 তারিখে আমার দল আনুষ্ঠান করে যোগদান করব। রূপজ্যোতি কুর্মীর পিছত কংগ্রেসে বিধায়ক সুশান্ত বরগোহাঁয়ে বিজেপিত যোগ দিব বলে চর্চা চলি আছিল। কথাটো রাজহুয়া নকৰি বিধায়ক সুশান্তই কৌশলী মন্তব্য করেছিল যদিও সুশান্ত বরগোহাঁয়ের গতিবিধিত এক প্রকার জাঙুর খাই উঠিছিল কংগ্রেস শিবির। ইতিমধ্যে প্রদেশ কংগ্রেসে কারণ দর্শোৱাৰ জাননীও পঠিয়াইছিল সুশান্ত বরগোহাঁয়লৈ।
সুশান্তর বিজেপি গভর্নর স্পষ্টতা বিচারি বুধবারে সুশান্ত বরগোহাঁর ডিমোর বাসগৃহত উপস্থিত হয়েছিল প্রদেশ কংগ্রেসের নবনিযুক্ত কার্যকরী সভাপতি রানা গোস্বামী। আর তেতিয়াই রানা গোস্বামী নিশ্চিত হয়েছিল সুশান্তর বিজেপি গমন প্রায় খাতাং। যদি সুশান্ত যায় বলে অন্তরত মূল ভাল ভাব থাকা সত্ত্বেও দুঃখ লাগে, আঘাত লাগিব, ডেফিনেটলি আঘাত লাগিব। কারণ কেলে আমি মোটকে সরু যদিও আমি ককাই ভাই বা ভাই ককাই ভাই নিচিনাকে আমি মিলা প্রীতির আসিল আর স্বাভাবিকতে অমায়িক এটা সুশান্ত আসলে। পিছে রাজহুয়াক সুশান্ত বরগোহাঁয়ে নিজে একু নকলেও রাজ্যিক বিজেপির সভাপতিয়ে অবসান ঘটালে সকলো প্রশ্নর। সুশান্ত বৰুৱাগোহাঁই ডাঙরিয়া থাওড়া সমষ্টির সন্তানের বিধায়ক, তেখেতে অহা এক তারিখে আমার দলত আনুষ্ঠানিকভাবে যোগদান করবেন। কেবল সুশান্ত বৰগোহাঁই নহয়, বদরুদ্দিন আজমলর AIUDFর ভবানীপুরের বিধায়ক ফণী তালুকদারেও যোগ দিব বিজেপিত। আগস্টর শেষ সপ্তাহত বিজেপিত আনুষ্ঠানিকভাবে যোগ দিব ফণী তালুকদারে। ভবানীপুর সমষ্টির নবনির্বাচিত বিধায়ক ফণী তালুকদার ডাঙরিয়া আগস্ট মাহর শেষ সপ্তাহত আমার দলত আনুষ্ঠানিক যোগদান করেছে। ইতিমধ্যে গুহাইগাঁও, তামুলপুর, মাজুলী আর মরিয়নি সমষ্টিত বিধায়ক পদ খালি হওয়াত উপ নির্বাচন হওয়াটো অবশ্যম্ভী হয়েছিল। কিন্তু শেহতিয়াক সুশান্ত বরগোহাঁই আর ফণী তালুকদারে বিধায়ক পদর পদত্যাগ করে দল এরিলে থাওড়া আর ভবানীপুর সমষ্টিতো উপ নির্বাচন অনুষ্ঠিত হওয়ার সম্ভাবনা আছে। কিন্তু শেহতিয়াক সুশান্ত বরগোহাঁই আর ফণী তালুকদারে বিধায়ক পদর পদত্যাগ করে দল এরিলে থাওড়া আর ভবানীপুর সমষ্টিতো উপ নির্বাচন অনুষ্ঠিত হব। সেয়ে মুঠ ছয়টা সমষ্টির উপ নির্বাচনের সাজু হয়েছে শাসকীয় বিজেপি। আসলে আমার ছটা বিধানসভা সমষ্টির নির্বাচন অনুষ্ঠিত হবো আর ছটা বিধানসভা নির্বাচন সমষ্টি ভারতীয় জনতা পার্টি আর মিত্রগোষ্ঠীর আশীর্বাদ। থাওড়ার বিধায়ক সুশান্ত বরগোহাঁয়ে কংগ্রেস ত্যাগর সন্দর্ভত বিরোধী দলপতি দেবব্রত শইকীয়ায় সুশান্তক শুভেচ্ছা জানায়। রানা গোস্বামীদেব কৈছে বুলি কৈছে যে তেওঁ বিজেপিলৈ যাবলৈ মুখ্যমন্ত্রীর লগত মুখ্যমন্ত্রীৰ বেডরুমত কথা পাতিলে বুলি কৈছে। সেই গতিকে আর তেওঁলৈ শুভেচ্ছা দিয়ার বাহিরে মোৰ একো কৰিব লগা নাই। বিজু কুমার ডেকার রিপোর্ট, News18 অসম নর্থ ইস্ট। গাঁও চহর জেলার খবরত খবর আর আছে বাণিজ্যিক বিরতির আন্তমূলত। স্টিল ইমান স্ট্রং যে 20% কম কই লাগে স্ট্রং আর বুধিয় মাইথান নির্মাণর মানদণ্ড।